ড্রাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলি থাকিলেও সমাজত অবাধ গতি চলি আছে ড্রাগছৰ বেহা। এনে এক পৰিৱেশত ড্রাগছ কিনিবলৈ আহি ৰাইজৰ লপাথপাৰ সন্মুখীন হল দুজন যুৱক। রঙিয়াৰ সমীপৰ ধুহিৰ বৰডঙা বটাকুচিৰ পৰা দুই যুৱক আহিছিল ৰঙিয়ালৈ ড্রাগছ কিনিবলৈ। পিছে উদিয়ানাৰ ৰাজপথত দুয়ো ঘূৰা ফুৰা কৰি থাকোঁতেই সন্দেহ উপজিল কেইজনমান স্থানীয় লোকৰ। ইয়াৰ পিছত সোধা পোছা কৰোঁতেই ওলাই পৰিল ঘটনাৰ গুৰি। অঞ্চলটোত উপস্থিত থকা স্থানীয় লোকসকলে নিচাসক্ত যুৱককেইজনক এইদৰে ৰাজপথত হাতো বঢ়াই উত্তম মধ্যম সোধায়। ৰাজহুৱা শাস্তিৰ সন্মুখীন হোৱা এই দুই ড্ৰাগছ আসক্ত যুৱকৰ নাম আমজাদ আলী আৰু কম্বল আলী। ৰাজহুৱা শাস্তিৰ সন্মুখীন হৈ এই দুই যুৱকে আগলৈ ড্ৰাগছ সেৱন নকৰোঁ বুলি ৰাইজক প্ৰতিশ্ৰুতি দিয়ে। ইয়াৰ পিছতহে ঘৰলৈ যোৱাৰ অনুমতি লাভ কৰে যুৱক দুজনে। টঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ড্রাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলি থাকিলেও সমাজত অবাধ গতিত চলি আছে ড্রাগছৰ বেহা। এনে এক পৰিৱেশত ড্রাগছ কিনিবলৈ আহি ৰাইজৰ লপাথপাৰ সন্মুখীন হল দুজন যুৱক। ৰঙিয়াৰ সমীপৰ ধুহিৰ বৰডঙা বটাকুচিৰ পৰা দুই যুৱক আহিছিল ৰঙিয়ালৈ ড্রাগছ কিনিবলৈ। পিছে উদিয়ানাৰ ৰাজপথত দুয়ো ঘূৰা ফুৰা কৰি থাকোঁতেই সন্দেহ উপজিল কেইজনমান স্থানীয় লোকৰ। ইয়াৰ পিছত সোধা পোছা কৰোঁতেই ওলাই পৰিল ঘটনাৰ গুৰি। অঞ্চলটোত উপস্থিত থকা স্থানীয় লোকসকলে নিচাসক্ত যুৱককেইজনক এইদৰে ৰাজপথত হাতো বঢ়াই উত্তম মধ্যম সোধায়। ৰাজহুৱা শাস্তিৰ সন্মুখীন হোৱা এই দুই ড্ৰাগছ আসক্ত যুৱকৰ নাম আমজাদ আলী আৰু কম্বল আলী। ৰাজহুৱা শাস্তিৰ সন্মুখীন হৈ এই দুই যুৱকে আগলৈ ড্ৰাগছ সেৱন নকৰোঁ বুলি ৰাইজক প্ৰতিশ্ৰুতি দিয়ে। ইয়াৰ পিছতহে ঘৰলৈ যোৱাৰ অনুমতি লাভ কৰে যুৱক দুজনে। টঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ড্রাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান চলি থাকিলেও সমাজত অবাধ গতিত চলি আছে ড্রাগছৰ বেহা। এনে এক পৰিৱেশত ড্রাগছ কিনিবলৈ আহি ৰাইজৰ লপাথপাৰ সন্মুখীন হল দুজন যুৱক। ৰঙিয়াৰ সমীপৰ ধুহিৰ বৰডঙা বটাকুচিৰ পৰা দুই যুৱক আহিছিল ৰঙিয়ালৈ ড্রাগছ কিনিবলৈ। পিছে উদিয়ানাৰ ৰাজপথত দুয়ো ঘূৰা ফুৰা কৰি থাকোঁতেই সন্দেহ উপজিল কেইজনমান স্থানীয় লোকৰ। ইয়াৰ পিছত সোধা পোছা কৰোঁতেই ওলাই পৰিল ঘটনাৰ গুৰি। অঞ্চলটোত উপস্থিত থকা স্থানীয় লোকসকলে নিচাসক্ত যুৱককেইজনক এইদৰে ৰাজপথত হাতো বঢ়াই উত্তম মধ্যম সোধায়। ৰাজহুৱা শাস্তিৰ সন্মুখীন হোৱা এই দুই ড্ৰাগছ আসক্ত যুৱকৰ নাম আমজাদ আলী আৰু কম্বল আলী। ৰাজহুৱা শাস্তিৰ সন্মুখীন হৈ এই দুই যুৱকে আগলৈ ড্ৰাগছ সেৱন নকৰোঁ বুলি ৰাইজক প্ৰতিশ্ৰুতি দিয়ে। ইয়াৰ পিছতহে ঘৰলৈ যোৱাৰ অনুমতি লাভ কৰে যুৱক দুজনে। টঙিয়াৰ পৰা ইনামুল ইছলামৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।